সুভদ্ৰা যোজনাৰে ষ্টাটছা অপশন এবে আপোনাৰ ঘৰে বসি আপোনাৰ মোবাইল ফোন দ্বাৰা যোজনাৰে ষ্টাটছ কৰি পাৰিব্ৰা যোজনাৰে টকা কি টকা ন পাই থাকো আপোনাৰ ষ্টাটছ কিন্তু আপুনি দেখিব আপোনালোকৰ মোবাইল গোটেই ব্ৰাউজৰ যায় সৰ্চ কৰোদ্ৰা যোজনা সুভদ্ৰা যোজনা দেখি চৰ্চ কলপেৰে আপোনাৰ স্থানৰ এই যে প্ৰথম লিংকটি চ' কৰোঁ আপোনাৰ তাৰিখে ক্লিক কৰি দিয়ক যেমিতি আপোনাৰ সেই ক্লিক কৰিব আপোনাৰ আছিল যিবদ্ৰা ডটা ডট জি বি ডট ইনৰ অফিচিয়েল ৱেবছাইটু এই ৱেব্বাইটৰ লিংক ঘৰতে ডিছক্ৰিপশ্যন দি আপোনাৰ সেইবিচলে ডাইৰেক্ট এই ৱেবছাইটক আচিপাৰিবা কচিলা এই আপুনি প্ৰথমে এই থ্ৰী লাইন উপ ক্লিক কৰোঁ তাৰপৰা আপোনাক এমি দুইট অপশন শ' কৰি গোটেই হ'ল অধিকাৰী লগ ইন আউ গোটেই হ'ল আবেদন স্থিতি ତ ଅଧିକାରୀଙ୍କ ଲଗଇନ୍ ଅପସନ୍ଟି ଆପଣ ପୂର୍ବରୁ ଦେଖିବା ପାଇଁ ପାଉଥିବେ ସିଏସ୍ସି ୟୁଜର୍ ଏବଂ ଏମ୍ଏସ୍କେ ୟୁଜର୍ ଏଥିରେ ଲଗ୍ଇନ୍ କରି ଆବେଦନ କରୁଥିଲେ କିନ୍ତୁ ଏବେ ଆପଣଙ୍କୁ ଆଉ ଗୋଟିଏ ନୂଆ ଅପସନ୍ ଶୋ କରୁଥିବ ଯେଉଁଟାକି ହେଉଛି ଆବେଦନ ସ୍ଥିତି ଆପଣ ସିମ୍ପ୍ଲି ସେହିଥିରେ କ୍ଲିକ୍ କରନ୍ତୁ ତାପରେ ଆପଣଙ୍କ ସାମ୍ନାରେ ଏମିତି ଗୋଟିଏ ଇଣ୍ଟରଫେସ୍ ଶୋ କରିବ ଏଠାରେ ସ୍ଥିତି ଯାଞ୍ଚ କରିବା ପୂର୍ବରୁ ଏଠି ଆପଣ ଉପରେ ଦେଖନ୍ତୁ ଆପଣ ଗୋଟିଏ ନୋଟିଫିକେସନ୍ ସ୍କ୍ରୋଲ୍ ହେବାର ଶୋ କରୁଥିବ ଯେଉଁଥିରେ ଦିଆଯାଇଛି କି ଆବେଦନ ଫର୍ମ ଦାଖଲ କରିବାର ଚବିଶ ଘଣ୍ଟା ପରେ ଆବେଦନ ସ୍ଥିତି ସୁଭଦ୍ରା ପୋର୍ଟାଲ୍ରେ ଉପଲବ୍ଧ ହେବ ଏହା ଅର୍ଥ ଆବେଦନର ଚବିଶ ଘଣ୍ଟା ପରେ ଯାଇ ଆପଣ ସୁଭଦ୍ରା ଯୋଜନାରେ ଷ୍ଟାଟସ୍ ଚେକ୍ କରିପାରିବେ ଷ୍ଟାଟସ୍ ଚେକ୍ କରିବା ପାଇଁ ଆପଣଙ୍କର ଆଧାର ନମ୍ବରଟି ପ୍ରଥମେ ଦିଅନ୍ତୁ ଏଠାରେ ସେହି ଆଧାର ନମ୍ବରଟି ଦେବେ ଯେଉଁ ଆଧାର ନମ୍ବର ଦେଇ ଆପଣ ସୁଭଦ୍ରା ଯୋଜନାରେ ଆବେଦନ କରିଥିଲେ ଆଧାର ନମ୍ବରଟି ଦେଇସାରିଲା ପରେ ଏଠାରେ ଆପଣ ଟିକ୍ କରନ୍ତୁ ମୁଁ ଓଟିପି ମାଧ୍ୟମରେ ଆଧାର ଆଧାରିତ ପ୍ରମାଣୀକରଣ ପ୍ରଣାଳୀ ସହିତ ନିଜକୁ ପ୍ରମାଣୀକରଣ ପାଇଁ ମୋର ସମ୍ମତି ପ୍ରଦାନ କରୁଛି সেই টিক কলা আপোনাৰ চিম্পলি লগ ইন উপেৰে ক্লিক কৰি দিয়ন্তু তাৰপৰা আপোনাৰ আধাৰ কাৰ্ড সৈতে লিংক থকা মোবাইল নম্বৰক গোটেই অ' টি পি যাব সেই অ' টি পি টি আপোনাৰ এঠাই দি দিয়ন্তু এঠাই যদি আপোনাৰ আধাৰ কাৰ্ড সৈতে মোবাইল নম্বৰ টি লিংক নথিব ত' আপোনাৰ ষ্টাটছ টি আপোনাৰ চেক কৰি পাৰিব নাই তো সেই অ' টি পি টি সাৰিলাতে আপোনাৰ অ' টি পি সৈতে যাঞ্চ কৰোৰে ক্লিক কৰোঁ দেন তাৰপৰা আপোনাৰ প্ৰথমে আবেদনকাৰী বৰণী শুকিব যেমি আপোনাৰ নাম আপ্লিকেচন নম্বৰ

যদি ফৰ্ম টি আপোনাৰ আপ্ৰুভ হৈ যাওঁ ত' সেইমি আপোনাৰ সুভদ্ৰা টকা তেমিতি এবাৰ আপোনাৰ চাহিলে ঘৰে বসি আপোনাৰ মোবাইল ফোন দ্বাৰা সভদ্ৰা যোজনাৰ ষ্টাটছ টি চেক কৰি পাৰি যদি আপোনাৰ ভিডিঅ'টো ভাল লাগিছে আপোনাৰ ভিডিঅ'টো লাইক কৰি দিয়ক আপোনাৰ সাং ভিতৰত চয়াৰ কৰি জনা যদি আপোনাৰ মই চেনেল নোৱাৰা চেনেলটো সব্সক্ৰাইব কৰি বেলেইকন দবাই অল নোটিকেশ্যন কৰি দিয়ক তাকে যেতিয়াহ'লে ভিডিঅ' অপলোড কৰিবি আপুনি দেখি পাৰিব থেংক ইউ ফৰ ৱাচিং